আর ইয়ার পরা যদি স্লিপ করা যায় না ডাইরেক্ট নদী এ এক দুই দিনই জাম সো হোয়াটস আপ এভরিবডি এন্ড ওয়েলকাম ব্যাক টু আনাদার ভিডিও সো আজি হৈছে সানডে আৰু এই লকডাউন দিয়াৰ পৰা ন মানে কি সানডে মানডে কি দিন বাৰ একো ধৰিবই নোৱাৰিছোঁ মানে কি চব দিনে একেজনে লাগে ন আৰু আজি ক'ৰবাত এটা যোৱা কথা আছে ক'ৰবাত জেগা এটা যোৱা কথা আছে আৰু এয়া লাষ্ট ভিডিঅ'ত মই মানে কি ভিডিঅ'টো ষ্টাৰ্টিং কৰাৰ আগতে মানে কি দুই লাইন সেনেকুৱা মটিভেশ্যন টাইপ সেনেকুৱা দুই লাইন কৈছিলোঁ আৰু এনেকুৱা যদি সেনেকুৱা মটিভেশ্যন টাইপ সেনেকুৱা লাগে চ' কমেণ্ট কৰি জনাবচোন আৰু আজিৰ মটিভেশ্যনটো হৈছে যে ইফ ইউ কেন ড্ৰিম ইট ইউ কেন ডু ইট মানে তুমি যদি সপোন দেখিব পাৰিছা তেন্তে সপোনক পূৰাও কৰিব পাৰিবা চ' বিলিভ ইন ইয়ৰ ছেল্ফ এণ্ড মেক ইয়ৰ ড্ৰিমছ কাম ট্ৰু আৰু এতিয়া লগ পাইছোঁ ডাইৰেক্ট মটৰ লঙিঙত বলক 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 চ' অ'কে গাইজ মই ঘৰৰ পৰা ওলাই আহিলোঁ আৰু আমি ছয়জন আহিছোঁ আমাৰ দাদাহঁতৰ লগত তিনিখন বাইকত আৰু আমাৰ চাৰিজন ফ্ৰেণ্ডো আহি আছে ত' সিহঁতক ক'লোঁ যে মই তহঁতে আগতে গৈ থাক আমি লাহে লাহে গৈ আছোঁ চ' মই ঘৰৰ পৰা ভিডিঅ' কৰি অহা নাই কাৰণ এই একেটা ৰাস্তাকে মই বহুতবাৰ দেখাইছোঁ চ' মানে কি আৰু দেখাই দেখাই মানে কি ব'ৰ কৰিব খোজা নাই আৰু সেইকাৰণে মানে কি ডাইৰেক্ট বেলেগ ৰাস্তাত আহিয়ে ভিডিঅ' মানে কি কেমেৰা অন কৰিছোঁ চ' আজি আমি মানে কি যিটো জেগাত গৈ আছোঁ ন সেইটো জেগা মানে কি অ'পেন হোৱা মানে কি বেছিদিন হোৱাই নাই তিনিমাহমান হ'ল চাগে আৰু আমাৰ ঘৰৰ পৰা 30 কিলোমিটাৰমান হ'ব চ' সেই জেগাটোৰ নাম হৈছে ৰাইনো ইক' ৰিজৰ্ট মানে এয়া ভূটান বৰ্ডাৰত মানে কি পাহাৰৰ ওপৰত সেনেকুৱা কিমান ধুনীয়া এটা টুৰিষ্ট প্লেচ এটা বনাইছে মানে কি এইকেইদিন ফেচবুকত ইনষ্টাত মানে কি চবতে মানে কি সেইটো চবৰে ফটো পাই আছোঁ মানে কি ট্ৰেণ্ডিঙত আহি গৈছে বৰ্তমান সেইকাৰণে এইটো চাব গৈ আছোঁ আৰু আপোনালোকক দেখাম চ' ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব আৰু আৰু মোৰ এই চাৰিওফালে দেখা পাইছে গোটেই চাহ বাগিচা যেনেকৈ ফুলনি মানে বাগিচা বাগিচা মানে ফুলনি তেনেকৈ চাহ মানে অসম অসম মানে চাহ চ' অ'কে গাইজ আমি আহি পালোঁ এটা নদী চ' এই চাব পাৰে গোটেই ধূলি ধূলি হৈ আছে নদীটো বাপৰে মাই গড ইমান ধূলা উৰাইছে আৰু আমাৰ গোটেই চকু মুখে কাণে নাকে মানে কি চবতে সোমাইছে ধূলাই ধূলা আৰু এই নদীটোত বাছি বেছি পানী নাই আৰু এই নদীটোৰ পানী নাই গোটেই ক'লা ক'লা কাৰণ এই নদীটো এই ওপৰৰ পাহাৰৰ কয়লাখনিৰ পৰা আহে Everybody knows that I'm breaking down Everybody knows I ain't faking now Everybody knows my heart's faking now Yeah, she hates me now I made mistakes, but now I don't ever wanna be alone I don't really ever feel at home On my own, in the zone That's the only way I know Feeling low, about to blow back up Here Here I won't ever let the doubt creep in Gotta pop a couple more aspirin I don't think I'll ever let you in Easier to break it off best friends I don't really understand myself I don't really understand, need help I don't wanna be So, okay guys ফাইনেলি উই ৰিচ দ্য ডেষ্টিনেশ্যন দিছ ইজ ৰাইনো ইক' ৰিজৰ্ট আৰু গেটখন চাওকে কি মস্তি বনাইছে আৰু বাইকখন এতিয়া ইয়াতে পাৰ্কিং কৰি থৈ দিওঁ থৈ কেনে ভিতৰত যাই আছোঁ কি কি আছে চব মই দেখাই আছোঁ চ' অ'কে গাইজ আমি বাইককেইখন এইফালে ছাইডত পাৰ্কিং কৰি কেনে ইয়াফালে ভিতৰত সোমাই আহিলোঁ আৰু সোমাই অহাৰ লগে লগে আপুনি ইয়াতে ন এখন কি পাৰ্কৰ নিচিনা দেখা পাব কিন্তু ইয়াতে বহুত কিবা কিবি আছে চাওক চাওক আৰু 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 এতিয়া মই এই পাহাৰৰ ওপৰত যাই কিনে মানে কি ভিউ পইণ্ট এটা আছে সেইটো দেখাই আছোঁ জোতা পিন্ধি নাহিলোঁ মই অলপ শ্লিপ শ্লিপ কৰিব পাৰে চ' একো নাই মই কাৰণ আপনে আণ্ডাৰ বি গৈ জোচ কি কৈ কামি নাই
আৰু ইফালেদি মই এইয়া উঠি উঠি আহিলোঁ, ইফালে ৰ'দ ইমান ৰ'দ দিছে না, মই কলা পৰি গৈছোঁ। আৰু ইফালেদি এই এনেকৈ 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 আহি ইয়াতে মানে কি এটা ভিউ পইণ্ট এটা আছে, তাই আপোনাৰ যে টাইমলেছ এটা দেখাম। চ' এই ভিউ পইণ্টটোৰ পৰা এই গোটেই এৰিয়াটো ন এইফালে গ'লে বহুত দূৰ দূৰণিলৈকে না একদম এই ভিউ পইণ্টটোৰ পৰা একদম ধুনীয়াকৈ দেখা পায়। আৰু এতিয়া এই ইয়াৰ তলত যে দেখা পালে এইবিলাক তাতে ৰিজৰ্টবিলাক আছে, এতিয়া যাওঁ। মানে কি ঘৰত একো খাই অহা নাই, চ' কিবা এটা খাব লাগিব ন, ঘৰত একো খাই নাই, একদম পূৰা ভোক লাগছে আৰু। আৰু ইয়াতে জংঘলত এনেকৈ পাহাৰৰ পৰা ট্ৰেকিং কৰি ন এনেকুৱা মজা লাগে। আৰু মই এটা ভুল কৰিলোঁ যে ইয়াত মই জোতা পিন্ধি নাহিলোঁ, মানে কি ক্ৰক্স পিন্ধি আহিলোঁ। চ' জোতা পিন্ধি আহিলে অলপ ভাল হ'ল হয়। চ' এতিয়া শ্লিপ বাই চান্স শ্লিপ শ্লিপ কৰাৰ চান্স আছেতো। আৰু ইয়াৰ পৰা যদি শ্লিপ কৰা যায় না ডাইৰেক্ট নদী, এই ইয়াত ডাইৰেক্ট নদী, ইয়াৰ পৰা ডাইৰেক্ট শ্লিপ যদি হয়। Always do it on my own, so I gotta get through it. And the young hey, you might let me get you. कौन है ये लोग, कहाँ से आते हैं? अही या मुर्गा नहीं या उसमें ना दे सिंगरा चिप्स ताईसा दिखाले चिप्स स्प्राइट इवलाक लोई से। तो थैंक यू दे भाई लोग, अरु क्योंकि दाने दाने में लिखा है खाने वाले का नाम। सो ओके गाइस, फाइनली हमार गुटे खुदा खुदा हो गल कंप्लीट एकदम। बहुत भागल लगिल और बहुत एन्जॉय हल, मैंने कि जगह तो बहुत बेसि धुनिया, একদম ধুনীয়া বনাইছে, আলটি বনাইছে জায়গাটো। আৰু কোনোবা যদি ইয়াতে আহিব খোজে ন, চ' ইয়াতে ৰাতি থকা সুবিধাও আছে। চ' ইয়াৰ মই গোটেই এড্ৰেছ ডিটেইলছ একদম মই ডেছক্ৰিপশ্যন বক্সত দি দিম, চ' চেক আউট কৰি ল'ব একবাৰ। আৰু এতিয়াই দাদা হাতে কিনে থাকি গেটত ৰখি আছে, একদম ফোন কৰি কৰি মাতিয়ে আছে তেতিয়াৰ পৰা, মইহে অলপ লেট কৰি দিলোঁ। চ' দৌৰি দৌৰি যা আৰু, সেই মানে পাহৰতে ভাগৰে লাগিল। চ' যদি ভাল পালে লাইক কৰিব, যদি নতুন ছাবস্ক্ৰাইব কৰিব। লগ পাম নতুন এটা ভিডিঅ'ৰ লগত, নতুন এটা জেগাৰ লগত। টিল দেন টাটা, বাই বাই।